হয় মই এতিয়া বৰ্তমান উপস্থিত আছোঁ তিয়হ সমষ্টিৰ মেলেংচিগা অঞ্চলত আৰু এই যি মেলেংচিগা অঞ্চল এই মেলেংচিগা অঞ্চলটোৱে তিয়হ সমষ্টিৰ প্ৰায় আঠখনকৈ নদীৰ যি জলধাৰা সেই জলধাৰা এই যি মেলেংচিগা আছে এই মেলেংচিগাই দিয়ে ব্ৰহ্মপুত্ৰলৈ ওলাই যায় আৰু যিহেতু তিয়হ সমষ্টিৰ বিভিন্ন অঞ্চলৰ যি যি আচলতে বানাক্ৰান্ত অঞ্চলসমূহ আছে এই অঞ্চলসমূহত যিহেতু বানপানীৰ সময়ত যথেষ্ট এক পলৰ সৃষ্টি কৰে যিহেতু বাৰিষা যিহেতু ব্ৰহ্মপুত্ৰৰ পানী ব্ৰহ্মপুত্ৰত যেতিয়া পানীৰ ঢল আহে আৰু এই ঢল এই যি মেলেংচিগা আছে মহ ভাস্কৰ দেখা অনুৰোধ কৰিম এই যি আচলতে ঢল আছে এই ঢল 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 আচলতে এই যি মেলেংচিকা আছে মেলেংচিকা অঞ্চল দি আচলতে সোমাই যায় আৰু এটা কথা ক'ব লাগিব এই অঞ্চলটোৰ প্ৰায় ছয় সাতখন গাঁৱৰ ৰাইজে আজি পৰ্যন্ত লাভ নকৰিলে এখন অঞ্চলত যে যি পৰিৱৰ্তনৰ কথা কৈছিলে কিন্তু সেই পৰিৱৰ্তন অঞ্চলত ৰাইজে ফল ভোগ কৰিবলৈ নাপালে আৰু ইয়াত যিহেতু এতিয়াও বৰ্তমানো কিন্তু এখন আচলতে নাৱেৰে আচলতে এইদৰে তেওঁলোকে অহা যোৱা কৰিবলগীয়া হয় আৰু এই অঞ্চলৰ প্ৰায় ছয় সাতখন গাঁৱৰ ৰাইজৰ স্কুলৰ ল'ৰা ছোৱালীয়ে হওক বা তেওঁলোকৰ যিহেতু ৰোগীসকলে হওক খৰালিয়ে হওক বা বাৰিষাই হওক কিন্তু তেওঁলোকৰ নাৱৰ বিনে তেওঁলোকৰ গত্যন্ত নাই তেওঁলোকে নাৱেৰেই তেওঁলোকে সদায় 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 অহা যোৱা কৰিব লাগিব আৰু মোৰ এয়া যে ইয়াতে এজন স্থানীয় যুৱক আছে যুৱকজনৰ পৰা জানিব জান জানিব বিচাৰিম প্ৰত্যেক বছৰে চৰকাৰ আহে নিৰ্বাচন আহে আৰু নিৰ্বাচনৰ আগত সদায় মেলেংচিগা অঞ্চললৈ আহি ইয়াত এটাই ৰাজনীতি হয় যে ইয়াত এখন দলং হ'ব কিন্তু কোনো এখন চৰকাৰে ইয়াত দলং এখন নহ'ল কি কয় আজি আপোনাৰ বিছ পঁচিছ বছৰে আমাক ইয়াত বহুত আশা বৰষা দি আমাৰ ইয়াৰ ৰাইজক লুণ্টন চলাই আছে আজি বহুত বছৰত ইয়াত আমাৰ এখন হেৰি হৈছিলে কাঠৰ দলং আমাৰ জাজিমুখ পঞ্চায়তৰ পৰা নিজে বনাই লোৱা হৈছিলে এইখন দলং ভাগি ছিগি যোৱাৰ পৰাই আমাৰ ইয়াত এতিয়া আপোনাৰ বেমাৰী কমাৰীৰ পৰা ধৰি স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ পৰা ধৰি বহুত অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে গতিকে অতি সোনকালে চৰকাৰক আপোনালোকে জনাই আমাক এই সুবিধা কৰি দিব বুলি আমি আশা ৰাখিছোঁ তাৰ আছিলে আৰু আৰু এটা কথা ক'ব লাগিব ইয়াৰ পৰা যি আচলতে লাডুগড় অঞ্চল হাতী ৰাষ্ট্ৰীয় ঘাইপথৰ যি আছে সংযোগী মেলেং মথাৰী আছে এই মেলেং মঠাৰীটো কিন্তু অতি জৰাজীৰ্ণ হৈ আছে এই জৰাজীৰ্ণ হৈ থকা এই মথাাৰীটো কিন্তু যি আচলতে জলসম্পদ বিভাগ আছে জলসম্পদ বিভাগে ৰাইজৰ যি সুবিধা এটা আছে সুচল কৰি দিব লাগিছিল সেয়াও কিন্তু কৰি কৰি কৰা দেখা নাই কি ক'ব এই সম্পৰ্ক এতিয়া আপোনাৰ মথাউৰিটোতো আমাৰ বহুত জৰাজীৰ্ণ অৱস্থাত আছে ইয়াত ম'হ গৰু বান্ধি মানে গোটেই মথাউৰিটোত মানে আপোনাৰ পুখুৰীৰ নিচিনা হৈ আছে তাৰমানে গাড়ী মটৰ একো যাব নোৱাৰে বাইক এখন চাইকেল এখন ঠেলা মাৰি যাব নোৱাৰে বেমাৰী কমাৰি নিব নোৱাৰে আপোনাৰ ছাত্ৰ ছাত্ৰীটো ইয়াত মানে কোচকি যাবলগীয়া হয় মেলেং লাডেকৰ হৈ পিনে ইয়াৰ পৰা নিমাতীঘাটলৈ কোচকি যাবলগীয়া হয় আমাৰ ইয়াৰ ল'ৰা ছোৱালীয়ে বাহন কলেজৰ আপোনাৰ পঢ়িছে এইখিনি ল'ৰা ছোৱালী ইয়াৰ পৰা কোচকি পিনে গাড়ী মটৰ নাইকিয়াত মানে এই দলঙৰ সংযোগী ৰাস্তাবিলাক মানে বেয়া হোৱাৰ কাৰণে এনেকুৱা অৱস্থাত পৰি আছে আজি মই আচলতে এই যি ই আচলতে যি আচলতে মেলেংচিগা অঞ্চল আছে এই মেলেংচিগা অঞ্চলৰ এই যিখন দলং এই দলংখন কিন্তু অতিকৈ এখন প্ৰয়োজনীয় দলং কিন্তু চৰকাৰ আহে আৰু যায় প্ৰত্যেক বজাৰত জনপ্ৰতিনিধিসকলে ইয়াত তেওঁলোকে এই ইয়াত তেওঁলোকে কথা দিয়ে যে তেওঁলোকে ইয়াত দলংখন নিৰ্মাণ কৰিব কিন্তু কোনো এবছৰ আচলতে কোনো এখন চৰকাৰে আচলতে এই যিখন দলং দলঙৰ কাৰণে কিন্তু চেষ্টা কৰা দেখা নগ'ল